বিজেপিৰ বৈঠক আগন্তুক লোকসভা নিৰ্বাচন আৰু সাংগঠনিক ভেটি শক্তিশালী কৰা সন্দৰ্ভত অনুষ্ঠিত কৰা হৈছে এই বৈঠক পৰে পৰা অনুষ্ঠিত হোৱা বৈঠকত অংশগ্ৰহণ কৰিছে ভৱেশ কলিতাকে ধৰি দলীয় জ্যেষ্ঠ নেতাসকল কিন্তু সময় পূৰ্বে বাজপেয়ী ভৱনত উপস্থিত হৈছেহি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৈঠকত সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ সৃষ্টি হোৱা অসন্তুষ্টি সন্দৰ্ভতো আলোচনা কৰা হয় আমি সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে বৈঠক অনুষ্ঠিত হৈছে আৰু কিছু সময় আগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও আহি অংশগ্ৰহণ কৰিছে এই বৈঠকত কি আছে আপডেট আৰু বৈঠকত কি আলোচনা কৰা হৈছে হয় শেহতীয়াকৈ আমি যিখিনি ইনফৰ্মেশ্যন আমাৰ দৰ্শকক আমি জনাব লাগিব যে বৰ্তমান সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি জিলাৰ গোটেই অসমৰ যিমানখিনি বিজেপিৰ জিলা আছে এফিলেটৰী জিলাসমূহৰ প্ৰভাৰীসকলৰ সৈতে তেখেতে বৈঠক অনুষ্ঠিত কৰিছে আৰু প্ৰথম অৱস্থাত আজি দিনৰ 11 বজাৰ পৰা যি ৰাজ্যৰ জিলাৰ বিষয়ববীয়াসকলৰ এখন বৈঠক অনুষ্ঠিত হৈছিলে তাতে তেওঁলোকৰ সাংগঠনিক সম্পাদক ফণি শৰ্মা বা ৰাজ্যিক সভাপতি ভৱেশ কলিতা মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকা তেখেতসকল উপস্থিত আছিলে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া মধ্যাহ্ন বিৰতিৰ পিছত মানে ছেকেণ্ড হাফত আপোনাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী আহিলে সেই সভাখনতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বা মন্ত্ৰী নন্দিতা গাৰ্ল ছাৰ আৰু লগতে যে মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকা আৰু সাংগঠনিক সম্পাদক ফণি শৰ্মা আৰু ভৱেশ কলিতা যিটো ৰাজ্যিক সভাপতি তেখেতসকল উপস্থিত আছে বৰ্তমানো সেই ৰুদ্ধদ্বাৰ বৈঠক চলি আছে আমি কিছু ধৰণে আপুনি কৈছে যে তিনিটা বিষয় মূলত প্ৰথম বিষয়টো হ'ল যে লোকসভা নিৰ্বাচনত শাসক পক্ষৰ তেওঁলোকে এন ডি এ কিভাৱে অসমত 14খন আসনত তেওঁলোকে বেছিকৈ আসন দখল কৰিব পাৰে সেই ক্ষেত্ৰত ৰণনীতি তৈয়াৰ কৰি আছে এক নম্বৰ কথা আৰু দ্বিতীয়তে তেখেতসকলে যি সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত ভাৰতীয় নিৰ্বাচন আয়োগৰ যিখন চূড়ান্ত খচৰা সেই খচৰাৰ যিখিনি কিবা অসুৱাস আছে নেকি বা সেই সম্পৰ্কে কি ধৰণৰ মন্তব্য ৰাখিব ইতিমধ্যেই আমি খবৰ পাইছোঁ যে যিসকল বিজেপিৰ জনপ্ৰতিনিধি আছে বিধায়ক তেওঁলোকৰ মুখ বন্ধ তেওঁলোকে ডিলিমিটেশ্যনক লৈ কোনো ধৰণৰ মন্তব্য কৰিব নোৱাৰিব আৰু তৃতীয়টো বিষয় হ'ল যে নলবাৰী বিধানসভা সমষ্টিৰ যোৱা 2016 চনৰ যিগৰাকী বিধায়ক আছিলে এতিয়া তেখেত প্ৰাক্তন বিধায়ক তেখেত অশোক শৰ্মা তেখেতে মুকলিকৈ সংবাদ মাধ্যমক কিছু কথা কৈছিলে যে পুৰণি বিজেপিয়ে বৰ্তমান সময়ত বিজেপিত মৰ্যাদা নাপায় বুলি তেখেতে অভিযোগ আনিছিলে তেখেতক আমি দেখিছোঁ আজি সভাখনত তেখেতে উপস্থিত আছে গতিকে যোৱাকালি ভৱেশ কলিতাই আমাৰ সংবাদ মাধ্যম আৰু আমাৰ নিউজ18 অসম নৰ্থ ইষ্টত তেখেতে জনাইছিলে যে সেই কথাটোৰ অন্ত পৰিছে এতিয়া আৰু কোনো বিসম্বাদ নাই বুলি কৈছে দলত কিন্তু অশোক শৰ্মাই যিখিনি অভিযোগ আনিছিলে যথেষ্ট গুৰুত্বপূৰ্ণ কথা কৈছিলে যে পুৰণি এটা সময়ত যেতিয়া কোনেও বিজেপি নকৰিছিল যেতিয়া 82 চনৰ পিছত তেতিয়া যিসকল বিজেপি কৰিছিলে পুৰণা কৰ্মী সেইসকল আজি এলাগী বুলি কৈছে আজি যি সময় এটা সময় আছিল অসমত প্ৰিয়ংকা যে বিজেপিৰ দলীয় টিকটত নিৰ্বাচন খেলিলে বহুতে হাঁহিছিলে আৰু আমানতৰ ধন বাজেয়াপ্ত হৈছিলে সেই দিন ধৰি যিসকলে বিজেপি কৰি আছিল তেওঁলোক আজি কিয় উপেক্ষিত ভাল দিনত কিয় উপেক্ষিত বুলি তেখেতে অভিযোগ কৰিছে এই মুহূৰ্তত আমাৰ কেমেৰা পাৰ্চন অজয় আৰু মই আমি যিটো বশিষ্ঠৰ যি বিজেপিৰ ৰাজ্যিক যিটো হেড অফিচ আছে ইয়াত বাজপেয়ী ভৱন তাত উপস্থিত আছোঁ ইতিমধ্যে মুখ্যমন্ত্ৰীৰ ভিতৰত সভা কৰি আছে মুখ্যমন্ত্ৰীৰ গাড়ী আছে আৰু ভিতৰত ছেকেণ্ড ফ্ল'ৰত তেখেতসকলৰ সভা অনুষ্ঠিত হৈ আছে মই এবাৰ গোটেই পৰিৱেশটো দেখুৱাইছোঁ যে ইয়াত যিধৰণে আপোনাৰ মন্ত্ৰী নন্দিতা গাৰ্ল ছাৰ বা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা তেখেতসকলৰ কনভয় ইতিমধ্যে ইয়াত আছে আৰু সভা চলি আছে গতিকে সভালৈ আমি সংবাদ মাধ্যম বাহিৰতে আহি আমি ৰখি আছোঁ মুখ্যমন্ত্ৰী আৰু ভৱেশ কলিতা দুয়োজনৰ বাবে যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক সভাপতি কোনে কোনে অংশগ্ৰহণ কৰিছে এই বৈঠকত আৰু অনুপস্থিত হৈ আছে নেকি কোনোবা নাই তেনেকুৱা অনুপস্থিত নাই আমাৰ সমগ্ৰ অসমৰ যিসকল জিলাৰ বিষয়ববীয়া আছিলে ফাৰ্ষ্ট আৱাৰত তেওঁলোকৰ লগত সভা অনুষ্ঠিত হৈ গ'ল আৰু এতিয়া ছেকেণ্ড হাফত মুখ্যমন্ত্ৰীৰ উপস্থিতিত জিলাৰ যিসকল প্ৰভাৰী আছে প্ৰভাৰীসকলৰ সৈতে বৈঠক হৈছে মই আকৌ এবাৰ কৈছোঁ যে তিনিটা বিষয়ৰ ওপৰত এটাতো ডিলিমিটেশ্যন আছেই আৰু আনটো হৈ গ'ল যে যিটো পুৰণি বিজেপি বা ন বিজেপি সেই ধৰণৰ কোনো কথা থাকিব নোৱাৰিব পুৰণি বিজেপিয়ে মৰ্যাদা পাব বুলি কৈছে মুখ্যমন্ত্ৰীৰ ভিতৰত আলোচনা চলি আছে আৰু এটা বিষয় হ'ল লোকসভা নিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচনৰ প্ৰস্তুতি গতিকে আজিৰ এই সভাখন আজি শুক্ৰবাৰৰ দিনত গোটেই দিনটোৱে সভা অনুষ্ঠিত হৈছে বুলি ক'ব লাগিব ৰাতিপুৱা 11টা বজাৰ পৰা গতিকে ৰুদ্ধদ্বাৰ বৈঠক দুখনকৈ সভা যথেষ্ট সংখ্যক লোক ইতিমধ্যে বাজপেয়ী ভৱনত আহি ভিৰ কৰিছে তেওঁলোকে দলীয় যি সভা বা যি প্ৰভাৰীৰ যি মুখ্যমন্ত্ৰীৰ সৈতে সভা এই সভাত অংশগ্ৰহণ কৰি আছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া নামি অহাৰ পিছতে আমাক কি ধৰণৰ কথা জনায় সেইখিনি কথা আমাৰ দৰ্শকক আমি জনাই থাকিম প্ৰিয়ংকা হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ বিপুল বৰ্মন আপোনাক